three, four. নমস্কার বন্ধুসকল, আজি মোৰ নতুন এটা ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আৰু শ্ৰী কৃষ্ণ মটৰ্ছত আহিছোঁ আজি। তো ষ্টক দেখিব পাৰিছে আপোনালোকে, কিমানখিনি ষ্টক আছে তো চাব পাৰে, স্ক্ৰীণত ধুনীয়া ষ্টক আছে। তো শ্ৰী কৃষ্ণ মটৰ্ছৰ অনাৰ আছে লক্ষ্যদা, মোৰ লগত দাদা, কেনে খবৰ? আছোঁ কিষাণ, ভালে আছোঁ। তোমাৰ চেনেলৰ জৰিয়তে আমি ভালে ৰেচপন্স পাইছোঁ, ভাল। এতিয়া আমাৰ আৰু নতুন ষ্টক আহিছে, বিহু আৰু ঈদ আহি আছে, গতিকে বহুতে অফাৰৰ কথা কয়। ফোন কৰিলে, দাদা কিবা অফাৰ ৰাখিছে নেকি? অফাৰ নিশ্চয় আছে। এই ফুল টেংক ফিউলটো আছে, হেলমেট আছে, আৰু ছাৰ্ভিচিং এটা আছে। ছাৰ্ভিচিং হয়, আৰু এড্ৰেছৰ কথা বহুতে কয়, আৰু ফাইনেন্সৰ কথা কয়। এড্ৰেছটো আমাৰ এইটো গোৱালপাৰা ফালৰ পৰা আহিলে ছয়গাঁও পাৰ হয়, আৰু গুৱাহাটী ফালৰ পৰা আহিলে মিৰ্জা বিজয়নগৰ পাৰ হয়। মানে এয়াৰপৰ্টটো এইফালৰ পৰা পাৰ হৈ ইয়াতে ৰামপুৰ ৰাস্তাৰ লগতে লাগিছে, এখন মেডিকেল পাম চাইডৰ ৰামপুৰ মেডিকেল। আৰু গুগল মেপছত দিয়া আছে, আমাৰ লোকেশ্যনটো দিয়া আছে, গতিকে সেনেকুৱা জৰিয়তে আহিব পাৰে। আৰু ফাইনেন্সৰ কথাটো হ'ল, আমাৰ অল অসম ফাইনেন্স হয়, এক্সপেক্টেড কিছুমান জেগা যেনে লাইক মানকাছৰ, শ্ৰী আৰু ডিব্ৰুগড়, কাৰ্বি আংলং, কিছুমান ধৰি লওঁ দুই চাৰিটা ষ্টেটৰ বাহিৰে বাকীখিনি হৈ যায়। হৈ যায় ন? হয়। তো মানে যোনপিনৰ পৰা নহওক, দাদাক কি কয় বাছৰ ড্ৰাইভাৰক ক'লে হ'ল যে ৰামপুৰ মেডিকেলত নুমাই দিয়ক, ৰামপুৰ মেডিকেলত ক'লে পাই যাব। দাদাৰ শ্ব'ৰুমটো একদম তো মেডিকেলৰ কাষতে, এইটো মেডিকেলটো তাৰ কাষতে ৰাস্তাৰ লগতে, এইটো 17 নম্বৰ ঘাইপথ ন? হয়। তো আমি বেছি দেৰি নকৰোঁ, গাড়ীখিনি গোটেইখিনি আৰম্ভ কৰোঁ। তো চাব পাৰে কিমানখিনি ষ্টক আছে, ডিউ কেম্পটি ষ্টক আছে। তো প্ৰথম আমি ডিউকৰ পৰা আৰম্ভ কৰোঁ, 200 BS6 মডেল 125, এইখন একদম মিনিমাম ৰেঞ্জত দি আছে, 80,000 হ'লে দিব, 80,000 আৰু ঈদৰ অভাৰটো আৰু বিহুৰ অভাৰ পাই যাব। আছে তাৰপিছত নেক্সট 200 BS4 মডেল, এইখনৰ 65,000 লগাইছোঁ, আৰু 5,000 টকা আৰু লেছ কৰিব। 60,000ত দিওঁ তো চাব পাৰে, কম বাজেটত যদি কোনোবাই বিচাৰি আছে। ভাবিব পাৰে দাদা ইমান কমত কিয় দিয়ে, আমাৰ এক্সেঞ্জত আহে গাড়ী দি, গাড়ীত শ্ব'ৰুমবিলাকৰ এক্সেঞ্জত আমি যিখিনি মিনিমাম ৰেঞ্জত আৰু মিনিমাম প্ৰফিট এটাত গাড়ীবিলাক দি দিওঁ। আৰু ছেকেণ্ডলি হ'ল কি, নিজৰ মনত এটা সন্দেহটো, তো ছাৰ্ভিচিংটো আমি দি আছোঁ ফ্ৰী। ছাৰ্ভিচিঙত আপুনি গাড়ীখন দেখাই লওক, তাৰপিছত গাড়ীখন লওক, মানে কোনো একো সংকোচ কৰিব নালাগে, মানে একো সংকোচ কৰিব নালাগে আৰু। তাৰপিছত নেক্সট 2023ৰ চাক টায়াৰৰ লোমে কৰা নাই, এইবিলাক টায়াৰৰ লোম লাগি আছে, 2023ৰ গাড়ী হয়, মাত্ৰ 12,000 চলিছে, টিপ টপ কণ্ডিশ্যনত চাব পাৰে। আপত্তি থাকিলে আমি চেঞ্জ কৰাই দিম দৰকাৰ হ'লে, গ্লাছত বোলে সৰু স্ক্ৰেচ আছে বোলে চেঞ্জ কৰাই দিম দৰকাৰ হ'লে, নাই ইয়াতে এনে কথাটো কৈছোঁ। নতুনত কৈ কিমান কমত দিব? নতুনত কৈ 50-60,000 টকা মানত, 50-60,000 লেছ, 60,000 টকা কমত, 21,000 এইখন আছে, 21ৰ মডেল হয়, 150, এইখন 80,000 অনলি, অনলি 80,000, অনলি 80,000, 80,000 চাব পাৰে, এটাও গাড়ীত দাগি নাই, চাব পাৰে, এটা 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 স্প্লেন, এইখন NS 125, এইখন 22ৰ মডেল হয়, এইখনৰ ৰান হৈছে মাত্ৰ 9,000, 9,000 ৰান, 9,000 ৰান, এইখনৰ 85,000, 85 মানে ফ্ৰী ছাৰ্ভিচিং এটা পাব আৰু, ডিলাৰ ছাৰ্ভিচিঙে পাব আৰু, মানে 10,000 লৈ থাকে এটা, ডিলাৰ ছাৰ্ভিচিং ফ্ৰী আছে, পাঁচটা ছাৰ্ভিচিং ফ্ৰী পায়, এইখন 21ৰ লাষ্টৰ NS 125, এইখনৰ দাম ৰাখিছোঁ 75,000, 75, তাৰপিছত নেক্সট RS, বহুতো ডিমাণ্ডেড মডেল, 85,000
Tip top condition.
আৰু কম ৰেঞ্জত কিছু মানে বিচাৰে এখন এনএছ আছে বিএছ ফোর মডেল মিটাৰ বেয়া কাষ্টমাৰ কৰিছে মিটাৰ বেয়া এখনত আপুনি একদম কম আৰু কিছু মানে ধৰি লওক পইচা বাজেট অলপ কম থাকে এখন 55000 পাই যাব 2018 মডেল 55000 কতো না পায় তো সাবার 55000 এনএছ বাকি গাড়ি কিনে কটা গেলে মিটাৰ 1500 টকা লাগা 1500 টকা লব মাত্র মিটাৰটো লগাই গনে চলে যাব তাৰ পিছত আছে হাং অলমোস্ট 18000 টকা দি দিম 18000 কাগজ পাতি ইনক্লুডিং থাকিব সব কাগজ পাতি তারপর 30000 একটিভা কোর্জি মডেল বিএসপোর মডেল 30000 টাকা কিছু মানে কম বাজেটত বিচারে তো এইগুলো গাড়ি পাবো আর আমার জানে আপনাদের ধরে লোক হেরি মা মোটরস আছে তাতে কালেকশন ভালোখানি আছে তো তার ভিডিও চাব পারে আপনাদের এইফালে গুয়াহাটি ফল পুরো আইলো স্টোর হয় আর রিসেন্টলি নতুন ভিডিও এটা লৈ আহিম আপনাদের মাজত মা মোটরস ইয়ার বাইরে বেলেগ যদি কালেকশন লাগে আপনাদের ফোন করতে পারে আমার লগত আছে মা মোটরস তো স্টক আছে জয় অসম তো এই ভিডিওটো চাওয়ার কারণে ধন্যবাদ আপনার তো নেক্সট একটা ভিডিও লগ পাইছো তো ধন্যবাদ আপনাদের